আৰক্ষী নিবেশত কনিষ্টবলৰ ৰহস্যজনক মৃত্যু পুখুৰীত উপঙি থকা মৃতদেহ উদ্ধাৰ গোলাঘাটৰ আৰক্ষী নিবেশত কনিষ্টবল ৰাণাবীৰ সুৰেণৰ ৰহস্যজনক মৃত্যু কুকুৰাজনৰ পৰা প্ৰায় ৪০জন সতীৰ্থৰ সৈতে নিৰ্বাচনৰ দায়িত্ব পালন কৰিবলৈ গোলাঘাটলৈ আহিছিল ৰাণাবীৰ সুৰেণ ১৯ এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পাছত গোলাঘাটৰ পৰা দৰঙলৈ আঁতৰি গৈছিল কুকুৰাজাৰ আৰক্ষীৰ দলটো দৰঙত উপস্থিত হোৱাৰ পাছতহে ৰাণাবীৰ সুৰেণ নথকাৰ কথাটো ধৰিব পাৰিলে সতীৰ্থই সেই খবৰ পোৱাৰ এদিন পাছত গোলাঘাট আৰক্ষীয়ে উদ্ধাৰ কৰিলে ৰাণাবীৰ সুৰেণৰ মৃতদেহ আৰক্ষীৰ পোছাকত পুখুৰীত উপঙি আছিল মৃতদেহটো ইলেকশ্যন ডিউটিত অহা কোকৰাজাৰ ডি এফ ৰ এজন লায়েক আছিলে তেওঁৰ নাম ৰাণাবীৰ সুৰেণ তো যোৱাকালি আমাৰ যেতিয়া আমাক তাৰে মেজৰে ফোন কৰিছিল তেওঁ একচুৱেলি কোকৰাজাৰ পাৰ্টি ইয়াৰ পৰা গৈ দৰঙত যেতিয়া পালে তেতিয়া পাই কিনে তাতে যেতিয়া কালি আমাক ফোন কৰিলে ক'লে কি এজন মানুহ মিছিং হৈ আছে তো মিছিং হওঁতে আজি আমি অলপ ৰিচাৰি কৰোঁতে আজি মৰ্ণিং তেওঁৰ বডিটো ইয়াতে পোৱা গৈছে এতিয়া আহি এতিয়া বাকীখিনি ফৰ্মেলিটিবিলাক চাই আছোঁ তো ইয়াতে মেজিষ্ট্ৰেট আহিছে ইনকুৱেষ্ট হৈ গ'ল বাকী ফৰ্মেলিটিবিলাক কৰি আছোঁ দুৰ্ঘটনানে হত্যাৰ বলি হ'ল কোকৰাজাৰৰ কনিষ্টবল ৰাণাবীৰ সুৰেণ নিৰ্বাচনৰ দায়িত্ব পালন কৰিবলৈ একেলগে অহা ৰাণাবীৰ সুৰেণ দুদিন ধৰি নিখোজ হোৱা ঘটনা ৪০জন সতীৰ্থৰ অগোচৰে থাকি যোৱা ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ ইয়াৰ আঁৰত আৰক্ষীৰ গাফিলতিৰ সন্দেহ একাংশৰ এই সকলো প্ৰশ্নৰ উত্তৰ বিচাৰি গোলাঘাট আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত আৰক্ষীৰ তদন্তৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত ভেদ হোৱাৰ সম্ভাৱনা আছে কনিষ্টবল ৰাণাবীৰ সুৰেণৰ মৃত্যুৰ ৰহস্য গোলাঘাটৰ পৰা ইউনিচালীৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আৰক্ষী নিবেশত কনিষ্টবলৰ ৰহস্যজনক মৃত্যু পুখুৰীত উপঙি থকা মৃতদেহ উদ্ধাৰ গোলাঘাটৰ আৰক্ষী নিবেশত কনিষ্টবল ৰাণাবীৰ সুৰেণৰ ৰহস্যজনক মৃত্যু কুকুৰাজনৰ পৰা প্ৰায় ৪০জন সতীৰ্থৰ সৈতে নিৰ্বাচনৰ দায়িত্ব পালন কৰিবলৈ গোলাঘাটলৈ আহিছিল ৰাণাবীৰ সুৰেণ ১৯ এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পাছত গোলাঘাটৰ পৰা দৰঙলৈ আঁতৰি গৈছিল কুকুৰাজাৰ আৰক্ষীৰ দলটো দৰঙত উপস্থিত হোৱাৰ পাছতহে ৰাণাবীৰ সুৰেণ নথকাৰ কথাটো ধৰিব পাৰিলে সতীৰ্থই সেই খবৰ পোৱাৰ এদিন পাছত গোলাঘাট আৰক্ষীয়ে উদ্ধাৰ কৰিলে ৰাণাবীৰ সুৰেণৰ মৃতদেহ আৰক্ষীৰ পোছাকত পুখুৰীত উপঙি আছিল মৃতদেহটো ইলেকশ্যন ডিউটিত অহা কোকৰাজাৰ ডি এফ ৰ এজন লায়েক আছিলে তেওঁৰ নাম ৰাণাবীৰ সুৰেণ তো যোৱাকালি আমাৰ যেতিয়া আমাক তাৰে মেজৰে ফোন কৰিছিল তেওঁ একচুৱেলি কোকৰাজাৰ পাৰ্টি ইয়াৰ পৰা গৈ দৰঙত যেতিয়া পালে তেতিয়া পাই কিনে তাতে যেতিয়া কালি আমাক ফোন কৰিলে ক'লে কি এজন মানুহ মিছিং হৈ আছে তো মিছিং হওঁতে আজি আমি অলপ ৰিচাৰি কৰোঁতে আজি মৰ্ণিং তেওঁৰ বডিটো ইয়াতে পোৱা গৈছে এতিয়া আহি এতিয়া বাকীখিনি ফৰ্মেলিটিবিলাক চাই আছোঁ তো ইয়াতে মেজিষ্ট্ৰেট আহিছে ইনকুৱেষ্ট হৈ গ'ল বাকী ফৰ্মেলিটিবিলাক কৰি আছোঁ দুৰ্ঘটনানে হত্যাৰ বলি হ'ল কোকৰাজাৰৰ কনিষ্টবল ৰাণাবীৰ সুৰেণ নিৰ্বাচনৰ দায়িত্ব পালন কৰিবলৈ একেলগে অহা ৰাণাবীৰ সুৰেণ দুদিন ধৰি নিখোজ হোৱা ঘটনা ৪০জন সতীৰ্থৰ অগোচৰে থাকি যোৱা ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ ইয়াৰ আঁৰত আৰক্ষীৰ গাফিলতিৰ সন্দেহ একাংশৰ এই সকলো প্ৰশ্নৰ উত্তৰ বিচাৰি গোলাঘাট আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত আৰক্ষীৰ তদন্তৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত ভেদ হোৱাৰ সম্ভাৱনা আছে কনিষ্টবল ৰাণাবীৰ সুৰেণৰ মৃত্যুৰ ৰহস্য গোলাঘাটৰ পৰা ইউনিচালীৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট